আকাশবাণী গুৱাহাটীৰ মহাবাহু ক্ৰিয়াৰ বাতৰি। নমস্কাৰ। ক্ৰীড়া ক্ষেত্ৰৰ শেহতীয়া বাতৰিৰে সমৃদ্ধ আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগৰ সাপ্তাহিক ক্ৰীড়া বাৰ্তা পঢ়িছো মই মৰমী কাশ্যপে। ভাৰতীয় ক্ৰিকেট দলে দ্বিতীয়বাৰৰ বাবে ICC T20 বিশ্বকাপ ক্ৰিকেটৰ চেম্পিয়ন ট্ৰফী লাভ কৰিবলৈ সমৰ্থ হৈছে। আমেৰিকা আৰু ৱেষ্ট ইণ্ডিজত অনুষ্ঠিত প্ৰতিযোগিতাৰ বাৰ্বাডুজত হোৱা ৰোমাঞ্চকৰ ফাইনেল খেলখনত ভাৰতে দক্ষিণ আফ্ৰিকাক 7 ৰাণত পৰাস্ত কৰি গৌৰৱময় সফলতা অৰ্জন কৰে। খেলখনত ভাৰতে টছত জয়ী হয় আৰু দলৰ অধিনায়ক ৰোহিত শৰ্মাই প্ৰথমে বেটিং কৰাৰ সিদ্ধান্ত লয়। ইনিংছৰ 5ম অভাৰতে 3টাকৈ উইকেট হেৰুৱাই ভাৰত বিপৰ্যয়ৰ সন্মুখীন হয় যদিও চাপৰ মাজতে দলক বিপদৰ পৰা উদ্ধাৰ কৰাত অভিজ্ঞ বিৰাট কোহলীয়ে দৃঢ়তা প্ৰদৰ্শন কৰি অনবদ্য 76 ৰাণৰ দায়িত্বশীল ইনিংছ খেলে। আনহাতে বিৰাটক সহযোগ কৰি অক্ষৰ পেটেলে অনবদ্য 47 ৰাণৰ বিস্ফোৰক ইনিংছ খেলে। নিৰ্ধাৰিত 20 অভাৰত 7টা উইকেট হেৰুৱাই ভাৰতে মুঠ 176 ৰাণ সংগ্ৰহ কৰে। প্ৰত্যুত্তৰত দক্ষিণ আফ্ৰিকাই দৰ্শনীয় বেটিং কৰি বিজয় লক্ষ্যলৈ আগবাঢ়ে যদিও অন্তিম 5 অভাৰত ভাৰতীয় পেছ বলাৰৰ সন্মুখত আত্মসমৰ্পণ কৰে। নিৰ্ধাৰিত 20 অভাৰত দলটোৱে 8টা উইকেট হেৰুৱাই 169 ৰাণ কৰি পৰাজয় স্বীকাৰ কৰে। দক্ষিণ আফ্ৰিকাৰ হৈ ক্লাছেনে 52 আৰু ডিককে 39 ৰাণৰ অৱদান আগবঢ়ায়। ইফালে খেলখনত ভাৰতৰ হাৰ্দিক পাণ্ডিয়াই 3টা তথা যশপ্ৰীত বুমৰাহ আৰু অৰ্ষদীপ সিঙে 2টাকৈ উইকেট লাভ কৰে। দক্ষিণ আফ্ৰিকাৰ ইনিংছৰ অন্তিম 5 অভাৰত হাতত 7টা উইকেট থকা অৱস্থাত দলটোক বিজয়ৰ বাবে 30 ৰাণৰহে প্ৰয়োজন আছিল যদিও হাৰ্দিক, যশপ্ৰীত আৰু অৰ্ষদীপে অনন্য বলিং তথা সূৰ্যকুমাৰে অন্তিম অভাৰত চমকপ্ৰদ কেটছ কৰি ভাৰতক দ্বিতীয়বাৰৰ বাবে ICC T20 বিশ্বকাপৰ ট্ৰফী জয় কৰাত গুৰুত্বপূৰ্ণ অৱদান আগবঢ়ায়। বিৰাট কোহলি ফাইনেল খেলখনৰ তথা বুমৰাহ শৃংখলাটোৰ শ্ৰেষ্ঠ ক্ৰিকেটাৰ নিৰ্বাচিত হয়। উল্লেখযোগ্য যে 2007 চনৰ T20 বিশ্বকাপৰ উদ্বোধনী বৰ্ষৰ চেম্পিয়ন ভাৰতীয় ক্ৰিকেট দলে পৰৱৰ্তী 7খন বিশ্বকাপত চেম্পিয়নৰ খিতাপ অৰ্জনত ব্যৰ্থ হৈছিল যদিও ৰোহিত শৰ্মা নেতৃত্বাধীন ভাৰতীয় দলে এইবাৰ নতুন আশাৰে প্ৰতিযোগিতাত অংশ লৈ 2011ৰ ক্ৰিকেট বিশ্বকাপ তথা 2013ৰ চেম্পিয়ন ট্ৰফীৰ পাছত ICCৰ প্ৰতিযোগিতাৰ খিতাপ জয় কৰিলে। ইয়াৰ মাজতে টীম ইণ্ডিয়াই 2014ৰ T20 বিশ্বকাপ আৰু 2023ৰ 50 অভাৰৰ বিশ্বকাপৰ ফাইনেল খেলিছিল যদিও তাতো ব্যৰ্থতাৰ সন্মুখীন হৈছিল। আনহাতে ক্ৰমাগত 2বাৰকৈ বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেল খেলিও ঘৰুৱা দলটো ৰাণৰ চাপতে সন্তুষ্ট থাকিবলগীয়া হৈছিল। কিন্তু এইবাৰ মানসিক দৃঢ়তা অন্তিম ক্ষণলৈ ধৰি ৰাখি প্ৰতিযোগিতাত অপৰাজেয় হৈ ঘৰুৱা দলটোৱে দ্বিতীয়বাৰৰ বাবে বিশ্ব চেম্পিয়ন হোৱাৰ অভিলেখ গঢ়ে। বিশ্ব চেম্পিয়ন আৰ্জেণ্টিনাই নিজৰ অপৰাজয় জয়যাত্ৰা অব্যাহত ৰাখি চলিত কোপা আমেৰিকা ফুটবল প্ৰতিযোগিতাৰ কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে। আৰ্জেণ্টিনাই গ্ৰুপৰ 3খন খেলতে জয়লাভ কৰি 9 পইণ্টেৰে শীৰ্ষ স্থানত উপনীত হৈ কোৱাৰ্টাৰ ফাইনেললৈ যোগ্যতা অৰ্জন কৰিছে। কানাডাক 2-1 গ'লৰ ব্যৱধানত পৰাস্ত কৰা লিঅ'নেল মেছিৰ দল আৰ্জেণ্টিনাই চিলি আৰু পেৰু উভয়কে 1-0 গ'লৰ ব্যৱধানত পৰাস্ত কৰিছে। ইফালে এই গ্ৰুপৰ পৰা কানাডাই দ্বিতীয়টো দল হিচাপে কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে। কোৱাৰ্টাৰ ফাইনেলত আৰ্জেণ্টিনাই ইকুৱেডৰৰ বিৰুদ্ধে আৰু কানাডাই ভেনিজুৱেলাৰ বিৰুদ্ধে খেলিব। গ্ৰুপৰ অন্তিম খেলত ভেনিজুৱেলাই 3-0 গ'লৰ ব্যৱধানত জামাইকাক পৰাস্ত কৰাৰ বিপৰীতে ইকুৱেডৰে মেক্সিকোৰ লগতে গ'লশূন্য ড্ৰ খেলি কোৱাৰ্টাৰ ফাইনেলত স্থান নিশ্চিত কৰে। ইফালে গ্ৰুপৰ অন্তিম খেলখন ব্ৰাজিলৰ বিৰুদ্ধে খেলিবলৈ আছে যদিও ইতিমধ্যে কলম্বিয়াই কোৱাৰ্টাৰ ফাইনেলত স্থান নিশ্চিত কৰিছে। আনহাতে ব্ৰাজিলে কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰাৰ বাবে অন্তিম খেলখনত কলম্বিয়াৰ বিৰুদ্ধে জয়লাভ কৰিব লাগিব। ব্ৰাজিলে 1খনত জয় তথা 1খন ড্ৰ খেলিছে। উল্লেখযোগ্য যে 16টা দলে গ্ৰুপৰ খেল খেলাৰ অন্তত 8টা দলে কোৱাৰ্টাৰ ফাইনেললৈ যোগ্যতা অৰ্জন কৰিব। 16টা দলক 4টা গ্ৰুপত ভাগ কৰা হৈছে আৰু শীৰ্ষ 2টা দলে অন্তিম 8লৈ উত্তৰণ কৰিব। চলিত ইউৰোকাপ ফুটবল প্ৰতিযোগিতাৰ কোৱাৰ্টাৰ ফাইনেলত 2 বিশ্ব চেম্পিয়ন জাৰ্মানী আৰু স্পেইন মুখামুখি হ'ব। প্ৰতিযোগিতাৰ আয়োজক জাৰ্মানীয়ে প্ৰি কোৱাৰ্টাৰ ফাইনেলত 2-0 গ'লৰ ব্যৱধানত ডেনমাৰ্কক পৰাস্ত কৰাৰ বিপৰীতে স্পেইনে নকআউট খেলত 4-1 গ'লৰ ব্যৱধানত জৰ্জিয়াক পৰাস্ত কৰি অন্তিম 8ত স্থান নিশ্চিত কৰিছে। আনহাতে আন এখন কোৱাৰ্টাৰ ফাইনেলত ইংলেণ্ডে ছুইজাৰলেণ্ডৰ বিৰুদ্ধে খেলিব। প্ৰি কোৱাৰ্টাৰ ফাইনেলত বিশ্ব চেম্পিয়ন ইটালীক 2-0 গ'লত পৰাস্ত কৰি চমক সৃষ্টিৰে ছুইজাৰলেণ্ডে কোৱাৰ্টাৰ ফাইনেলত স্থান নিশ্চিত কৰিবলৈ সমৰ্থ হৈছে। ইফালে এখন ৰুদ্ধশ্বাস খেলত 90 মিনিটলৈ 1-0 গ'লত পিছপৰি থকাৰ পাছতো ইংলেণ্ডে দৃঢ়তা প্ৰদৰ্শন কৰি সফল প্ৰত্যাৱৰ্তনেৰে 2-1 গ'লত শ্লোভাকিয়াক পৰাস্ত কৰি কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰে।
প্ৰতিযোগিতাৰ বাকী থকা প্ৰি কোৱাৰ্টাৰ ফাইনেলত ফ্ৰান্সে বেলজিয়াম, পৰ্তুগালে শ্লোভেনিয়া, নেডাৰলেণ্ডছে ৰোমানিয়া আৰু তুৰস্কই অষ্ট্ৰিয়াৰ বিৰুদ্ধে খেলিব। উল্লেখযোগ্য যে 24টা দলে খেলা গ্ৰুপ মেচৰ অন্তত 16টা দলে প্ৰি কোৱাৰ্টাৰ ফাইনেললৈ যোগ্যতা অৰ্জন কৰিছে। গ্ৰেণ্ডশ্লাম টেনিছ প্ৰতিযোগিতা উইম্বলডন আজিৰে পৰা ইংলেণ্ড টেনিছ ক্লাবত অনুষ্ঠিত হৈছে। এইবাৰৰ উইম্বলডনৰ পুৰুষৰ একক শাখাৰ অন্যতম খিতাপী প্ৰত্যাশী হৈছে বিগত বৰ্ষৰ চেম্পিয়ন আলকাৰেজ। উল্লেখযোগ্য যে আলকাৰেজে চলিত বৰ্ষৰ ফ্ৰেন্স অপেনৰ খিতাপো জয় কৰিছে। উইম্বলডনত আলকাৰেজৰ প্ৰধান প্ৰতিদ্বন্দ্বী হ'ব জেৰভ, চিনাৰ তথা আঘাতৰ পাছত প্ৰত্যাৱৰ্তন কৰা ডকোভিচ। আনহাতে গ্ৰাছকৰ্টত হোৱা একমাত্ৰ গ্ৰেণ্ডশ্লাম টেনিছ প্ৰতিযোগিতাখনত মহিলাৰ একক শাখাই ইগাই খিতাপ জয়ৰ লক্ষ্যৰে অৱতীৰ্ণ হ'ব। ফ্ৰেন্স অপেনৰ খিতাপ জয় কৰা ইগাৰ মূল প্ৰতিদ্বন্দ্বী হ'ব ককো গফ। ইফালে ভাৰতৰ ৰোহন বোপ্পানাই ডাবলছত তথা সুমিত নাগল, য়ুকি ভাম্ৰী আৰু শ্ৰীৰাম বালাজীয়ে একক ডাবলছত এইবাৰৰ উইম্বলডনত অৱতীৰ্ণ হ'ব। অসম ৰাইফলছৰ উদ্যোগত শোণিতপুৰ জিলাৰ লখৰাৰ অসম ৰাইফলছৰ খেলপথাৰত প্ৰথম উত্তৰ পূৰ্বাঞ্চল মহিলা চেণ্টিনেল কাপ 2024 ফুটবল প্ৰতিযোগিতা আৰম্ভ হৈছে। প্ৰতিযোগিতাখনত অসম ৰাইফলছৰ লগতে অৰুণাচল প্ৰদেশ, মিজোৰাম, নাগালেণ্ড, মণিপুৰ আদিকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহৰ 8টাকৈ দলৰ খেলুৱৈয়ে অংশগ্ৰহণ কৰিছে। ভূটানত অনুষ্ঠিত ইণ্ডো ভূটান কুংফু ৱুছুৰ প্ৰতিযোগিতাত বাক্সাৰ দুগৰাকী খেলুৱৈয়ে পদক লাভ কৰে। প্ৰতিযোগিতাত বিজন বসুমতাৰীয়ে সোণৰ পদক আৰু সুমদন বসুমতাৰীয়ে ৰূপৰ পদক অৰ্জন কৰে। উল্লেখযোগ্য যে অসম কুংফু ফেডাৰেচনৰ সহযোগত এই প্ৰতিযোগিতাত জিলাখনৰ 3গৰাকী খেলুৱৈয়ে অংশগ্ৰহণ কৰিছিল। 2024-25 বৰ্ষৰ শোণিতপুৰ জিলা আন্তঃজিলা ফুটবল প্ৰতিযোগিতাখন আজিৰে পৰা 3 জুলাইলৈ তেজপুৰৰ মিছন চাৰিআলিৰ বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত কৰা হৈছে। 15 আৰু 17 বছৰ অনুৰ্ধৰ ল'ৰা আৰু 17 বছৰ অনুৰ্ধৰ ছোৱালীৰ বাবে অনুষ্ঠিত এই প্ৰতিযোগিতাত পাৰদৰ্শিতাৰ ভিত্তিত খেলুৱৈসকলক পিলিক চৌধুৰী সোঁৱৰণী, দেউকণ সোঁৱৰণী আৰু নৃপেন্দ্ৰ নাৰায়ণ সিংহ সোঁৱৰণী ফুটবল প্ৰতিযোগিতালৈ বাছনি কৰা হ'ব। ভাৰতীয় ক্ৰিকেট নিয়ন্ত্ৰণ বৰ্ডে ICC T20 বিশ্বকাপৰ খিতাপ জয় কৰাৰ বাবে ভাৰতীয় দললৈ 125 কোটি টকাৰ প্ৰাইজ মানি ঘোষণা কৰিছে। শনিবাৰৰ নিশা কেনছিংটন অভেলত ভাৰতৰ ঐতিহাসিক জয়ৰ পাছতে BCCI সচিব জয় শ্বাহে এই কথা ঘোষণা কৰে। সামাজিক মাধ্যমৰ এটা পোষ্টত শ্ৰীশ্বাহে কয় যে ভাৰতীয় দলে সমগ্ৰ টুৰ্ণামেণ্টখনতে ব্যতিক্ৰমী প্ৰতিভা, দৃঢ়তা তথা খেলুৱৈ সুলভ মানসিকতা প্ৰদৰ্শন কৰে। শ্ৰীশ্বাহে লগতে সকলো খেলুৱৈ, প্ৰশিক্ষক আৰু দলৰ সহযোগীসকলক এই উল্লেখযোগ্য কৃতিত্বৰ বাবে শুভেচ্ছা জনাইছে। নগাঁও ক্ৰীড়া সংস্থাৰ উদ্যোগত চলিত বৰ্ষৰ আন্তঃ স্কুল ক্ৰিকেট প্ৰতিযোগিতা 29 জুনৰ পৰা নুৰুল আমিন ষ্টেডিয়ামত আৰম্ভ হৈছে। নকআউট পদ্ধতিত অনুষ্ঠিত প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰিছে কনচেণ্ট ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল, খ্ৰাইষ্টজ্যোতি স্কুল, নগাঁও বয়েজ হায়াৰ ছেকেণ্ডাৰী স্কুল, ৰামানুজন ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল, কলং ভেলী হায়াৰ ছেকেণ্ডাৰী স্কুল, লয়লা ইংলিছ মিডিয়াম হাইস্কুল, নগাঁও মিছন হাইস্কুল আৰু ৰেনেছা ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলে। প্ৰতিযোগিতাখনৰ কালি অনুষ্ঠিত এখন খেলত ৰেনেছা স্কুলে নগাঁও বয়েজ হায়াৰ ছেকেণ্ডাৰীক 7 উইকেটত হৰুৱাই পৰৱৰ্তী ৰাউণ্ডত প্ৰৱেশ কৰে। বয়েজ স্কুলে প্ৰথমে বেটিং কৰি নিৰ্ধাৰিত 10 অভাৰত 8 উইকেট হেৰুৱাই 61 ৰান কৰে। প্ৰত্যুত্তৰত ৰেনেছা স্কুলে 9.2 অভাৰত 3 উইকেটত বিজয় লক্ষ্যত উপনীত হয়। ইয়াৰ পূৰ্বে অনুষ্ঠিত আন এখন খেলত লয়লা ইংলিছ স্কুলে ৰামানুজন স্কুলক 7 উইকেটত পৰাজিত কৰে। ৰামানুজনে প্ৰথমে বেটিং কৰি 5 অভাৰত 3 উইকেটত 34 ৰান সংগ্ৰহ কৰে। প্ৰত্যুত্তৰত লয়লা স্কুলে 4.5 অভাৰত 3 উইকেটত 38 ৰান কৰি পৰৱৰ্তী ৰাউণ্ডত প্ৰৱেশ কৰে। প্ৰতিযোগিতাখন উদ্বোধন কৰে প্ৰাক্তন ৰঞ্জী ক্ৰিকেটাৰ প্ৰীতম কোঁৱৰে। উদ্বোধনী অনুষ্ঠানত সংসদৰ বিষয়ববীয়া অসীম ভাৱাল, উজ্জ্বল বৰুৱা, অমিতাভ বৰা, দিলীপ বৰা, পাৰ্থজিৎ বৰুৱা, ৰাহুল নন্দা, ৰাজেন নায়াৰ, হেমন্ত মেধি আদি উপস্থিত থাকে। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগৰ সাপ্তাহিক ক্ৰীড়া বাৰ্তা শুনিলে, যুগুতালে আশাপূৰ্ণা চক্ৰৱৰ্তীয়ে, প্ৰযোজনা কৰিলে আঞ্চলিক বাতৰি বিভাগে, সহযোগিতা আগবঢ়ালে অপূৰ্ব মালীয়ে। পৰৱৰ্তী ক্ৰীড়া বাৰ্তা শুনিবলৈ পাব অহা সোমবাৰে এই একে সময়তে। নমস্কাৰ।